কিমান খৰচ পৰে এটো? এটো 300 টকা লয় আৰু বানৰ লগে লগে 300 টকা। যিখিনি সূতা কাটে আপোনালোকে কষ্ট কৰি সূতাখিনি কাটে, বোৱনীয়ে বনায়, তাৰপিছত যেতিয়া এখন কাপোৰ প্ৰস্তুত হয় হাজাৰৰ ওপৰত গুচি যায়, তেতিয়া মনটোত কেনেকুৱা লাগে? আমি দেখোঁতে দুখ লাগে, সূতাখিনি দিব মোক লাগি যায় দুখ লাগে। সূতাখিনি বহুত কষ্ট কৰি কাটে, আমি যদি এই সূতাখিনি কাটি প্ৰস্তুত কৰি নিদিওঁ হয়তো কাপোৰ লগাব বুবাই নোৱাৰিলে হয়, কষ্ট লাগে না সূতাখিনি দিওঁতে। আপোনালোকে জানাত যিখিনি কাপোৰ মুগাৰ ছেট এটা বনায় সেই ছেট এটা সম্পূৰ্ণ হোৱালৈকে কিমানখিনি খৰচ, মানে কিমান দামলৈকে যায় এটা ছেট হোৱালৈকে? মূলীয়া সূতাৰ কথা কৈছিলোঁ, কেঁচা সোণ বুলি ক'ব পাৰি অসমৰ এবিধ কাপোৰ দিয়া সম্পদ মুগাৰ সাজ। সূতাটো এনেকৈ কাটে, প্ৰথমতে বইল কৰি লয়, লৈ এনেকৈ এটা চৰিয়াত লৈ পেলাই তাৰপৰা এজনে সূতাটো লগাই থাকে, এজনে হাতে কাটি থাকে, বহুখিনি কষ্ট। মেচিনত যদি হয় তেতিয়া বহুত সুবিধা হয়, মেচিন আৰু হাতে কটাৰ মাজত সূতাটোৰ কিবা ডিফাৰেঞ্চ আছে নেকি? কেনেকুৱা এটো বেছি পাক হয়, আমাৰ এটো অলপ কম হয়, মানে কোনটো সূতা বেছি ভাল হয়? এটো সূতা বেছি ভাল হয়, মেচিনৰ সূতাটো দিগত লগায় আৰু এটো বানিত লগায়, মেচিনৰ সূতাটো বেছি সৰু হয় সেইকাৰণে সেয়া দিগত লগায়, তাৰমানে মেচিনৰ সূতাটো পাতল হয়, তাৰমানে বহুখিনি পাতল। আৰু ইয়াৰে যদি যিটো সূতা হয় ক'ব লাগিলে সেইডাল সূতাত সেইডাল নিশ্চয় বেছি মজবুত হ'ব। আৰু চিকমিকনিত কিবা ডিফাৰেঞ্চ আহে নে মেচিনৰটো আৰু এইটো অলপ বহুত মিলে? কোনটোৰ চিকমিকনিটো বেছি হয়? চিকমিকনিটো একেই হয়, কালাতে একেই হয়, কিন্তু বেছি পাক খায় আৰু বেছি মিহি হয় আৰু, মানে দুজন হিচাপে তাৰমানে যিটো পাৰিশ্ৰমিক পায় বুলি ক'লে 1,000-1,500 দুজনৰ ভাগ হৈ যায়, তাতে আপোনাৰ জুই খৰচ আছে, খৰৰ খৰচ আছে, কিমানমান ভাগত পৰে 1,000 সূতা কাটিলে? এনেকৈ ঘৰ এখন চলি আছে, তাৰমানে ক'ব লাগিলে এদিনত 50 টকা এটাহে ভাগত পৰে, ইমান কষ্ট। ৰাতিপুৱা কেইটাৰ পৰা ধৰে আপোনালোকে? আৰু হাতবিলাক কিবা খাই দিয়ে চাব পাৰোঁ নেকি? এয়া অৱস্থা, সদায় যদি খাৰ লাগি থাকে হাতখনৰ এনেকুৱা অৱস্থা হ'বই, আমি দেখুৱাই দিছোঁ, খাৰে খাই দিছে, কষ্ট, কিন্তু সেই হিচাপে তেওঁলোকে পাৰিশ্ৰমিকটো নাপায়, হাতবিলাক এইবিলাক চব অৱস্থা হৈছে আপোনাৰ সূতা কাটোতে, হাত ঘূৰাওঁতে সূতাই কাটি দিয়ে। ক'ব লাগিলে মুগাৰ সূতাডালত অকণমান ধাৰ থকাৰ নিচিনা হয়, যাৰ পৰিপ্ৰেক্ষিতত এনেকুৱা এটা অৱস্থাৰ সৃষ্টি হয়, কিন্তু সেই হিচাপে তেওঁলোকে যিখিনি টকা পায় সেইখিনি দি একো নহয়, কিন্তু কাপোৰযোৰ যেতিয়া মানুহ এজনে পিন্ধে সেই কাপোৰযোৰৰ দাম হয় 25,000-50,000 এযোৰ ভাল কাপোৰত। এজন মানুহ লাগে কষ্ট যথেষ্টখিনি কম, আৰু একেলগে 4টা বুজি ইয়াতে দিব পাৰি, সুবিধা যথেষ্টখিনি আছে, ঠিক আছে। আহে এই বগিন দুটা সূতাখিনি আহি পেলাই এনেকুৱাকৈ আহি পেলাই বগিনত কষ্টখিনি বগিনটো এনেকৈ তাৰপৰা এনেকুৱাকৈ মুখা কৰি কৰি এটা লেখাত প্ৰস্তুত কৰা হয়, আৰু ইয়াৰ পৰাই প্ৰস্তুত হয় অসমৰ গৌৰৱ মুগাৰ সাজ, এইখিনি মুগাৰ সাজ।